মাঝে বিপ্রয়ার ধাঙ্গি আরে প্রবেশ মাঝে বিপ্রর আরে सुशीला ना मेरे तो कुर्बान खुद दो अरे सुशीला मेरे तो कुर्बान धीरे धीरे चली जाही नयन बद अरे धीरे धीरे चली जाही नयन राम हरि राम हरि राम हरि राम हरि बुला करब हरे राम বিবাহিতৰ জীৱনত লাভ কৰিম এখন সুখৰ সংসাৰ লাভ কৰিম মই সুখ আৰু অজস্ৰ শান্তি কিন্তু সেই সুখৰ পৰিৱৰ্তে আজি আমি লাভ কৰিলো আজি 3 দিন হ'ল পেটলৈ সুতকণ এটাও পৰা নাই আনহাতে খাবলৈ নাপাই মোৰ বাচ্চাহঁতৰ প্ৰাণ যাওঁ অৱস্থা স্বামী গৈছে ভিক্ষাৰ বাবে হাতত ভিক্ষাঞ্জলি লৈ কিন্তু আজিও যদি স্বামী সদা হাতে আহে তেন্তে আজিও আমি থাকিব লাগিব প্ৰভু কৃপা কৰা প্ৰভু আমাৰ প্ৰতি কৃপা কৰা প্ৰভু सुशीला सुशीला स्वामी स्वामी
কন্দন সুশীলা স্বামী দেখো যদি অশ্রুধারা তোমার চকু হৃদয় মোর হয় বিগলিত স্বামী তুমি তো জানা সুশীলা স্বামী অধীশ্বর লিখন নহয় কন্দন স্বামী পূর্বর জন্মর কর্মফল ভঞ্জিছো মাথো আমি এই জনম এইবোৰ সকলো স্বামী প্ৰভুৰ ইচ্ছা প্রতিদিনে আমি অনাহারে থাকিব লাগে কৃষ্ণ প্রতিদিন আমি দুখতে অতিবাহিত কৰিব লাগে এয়া এয়া কি প্ৰভু ইচ্ছা চকুৰ পানীৰে ক্ষুধা আৰু তৃষ্ণা নিবাৰণ কৰিব লাগে ইয়াকে ইয়াকে লিখিলে বিধাতাই আমাৰ কপালত স্বামী ভাগ্যৰ সতে কোনেও যুঁজ কৰিব নোৱাৰে সুশীলা স্বামী আমাৰ এই জীৱন প্ৰভুৱেই দিছে স্বামী প্ৰভুৱে আমাক যি পৰিস্থিতিত জীয়াই থাকিবলৈ দিছে স্বামী সেই পৰিস্থিতিতেই আমি আনন্দ মনেৰে থাকিব লাগে স্বামী ক্ষুধা নিবাৰণ কৰিবৰ বাবে অন্ন নাই পৰিধান কৰিবৰ বাবে স্বামী আৰু আৰু এখনিও বস্ত্ৰ নাই নিদ্ৰাৰ কোলাত আশ্ৰয় লওঁতেও সন্তানৰ ভৱিষ্যত চিন্তাই মোৰ মন বিব্ৰত কৰে এনে পৰিস্থিতিত কোন আনন্দ মনে থাকিব পাৰে নাথ কোন আনন্দ মনে থাকিব পাৰে সকলোবোৰ বিধিৰ ফল স্বামী পূৰ্বৰ জন্মৰ কৰ্মফল ভোগ কৰিছো প্ৰিয়ে কিন্তু স্বামী আমার কর্মফল আমার আমার সন্তানে কিয় কিয় ভোগ কৰিব লাগিছে স্বামী স্বামী আপুনি আপুনি কৃষ্ণ নাম জপে সৰ্বদা আপোনাৰ আপোনাৰ পৰম প্ৰভু কৃষ্ণ কওক আমাৰ সকলোৰে পাপৰ ফল পাতি ল'বলৈ মই মাত্ৰ তেওঁ আমাৰ দুখ নিবাৰণ কৰক স্বামী আমাৰ দুখ নিবাৰণ কৰক নাই নাই প্ৰিয়ে তেনে কথা নকবাতো নাই স্বামী স্বাৰ্থৰ বশীভূত হৈ মৃত্যুৰ সন্মুখত দান ভিক্ষা কৰিব নোৱাৰো কদাপি স্বামী তেওঁ মোৰ ভক্ত স্বামী শুদ্ধৰ স্বাৰ্থৰ লালসাত কৰো যদি দান ভিক্ষা মই মৃত্যুৰ সন্মুখত স্বামী নহবনে ম্লান মোৰ ব্ৰাহ্মণ ধৰ্ম কলংকৰ কালিমা নালাগিবনে ভক্তৰ নামত স্বামী পৰম প্ৰভু কৃষ্ণৰ কৃপা লাভ কৰি যদি আমাৰ জীৱনৰ কিছু উন্নতি ঘটে তাত আপোনাৰ ক্ষতি ক'ত নাই নুবুজে নাৰীৰ জীৱনৰ হৃদয়ৰ ব্যথা আপুনি অলপ উপলব্ধি কৰিব
মনৰ সন্তানৰ ক্ষুধাটোৰ মুখ দেখি দেখি কান্দি কান্দি কত বিদিত ৰজনী কৰিছো পাৰ তাক উপলব্ধি কৰিবলৈ আপুনি মই আৰু সহ্য কৰিব নোৱাৰা হৈছো নাথ। ধৈর্য ধরা পিয়ে ধৈর্য ধরা জাতি ব্রাহ্মণময় মোর ধর্ম মানব জাতি কি কারো খতপথ দেখুয়া খুদ্দর চাত্তর লাল ধান ভিক্ষা করা মোর ধর্মর বিউত মাত্র জানি থুয়া পিয়ে সংসাৰৰ সকলো জীৱই পাপৰ ফল ভোগ কৰিবই লাগিব। কিমান ধৈৰ্য ধৰিম, কিমান সহ্য কৰিম অকথ্য দুখৰ বোজা। ভাগ্য আৰু ঈশ্বৰে মিলি দুৰ্গৰ খেলা খেলিছে আমাৰ গমে নাথ। ভাগ্যত কার কি দশা হয় তার কোনো নিশ্চয়তা নাই। মোর প্রভু মহান আৰু উদাৰ, অযথা তুমি তেওঁ দোষাৰোপ নকৰিবা পিয়ে। তেওঁ বাবেই আমি মনুষ্য জীৱন কৰিছো ধাৰণ। আমার আরাধ্য দেবতা খুব বিমল আকাশৰ দৰে বিশাল, বৃক্ষৰ দৰে মহৎ আৰু উদাৰ। ভাগ্য দেৱী আমাৰ প্ৰতি সুপ্ৰসন্ন নহয়। যদি ভাগ্যতেই অন্ন নাথাকে কি কৰিব পাৰো আমি মাটিৰ মানৱে? আমি অতি ভাগ্যবান। কোটি কোটি মানৱৰ মাজৰ পৰা প্ৰভুৱে আমাক পৰীক্ষাৰ বাবে কৰিলে বাছনি। আহা পিয়ে আমি প্ৰভুক দুয়োৱে স্মৰণ কৰো। আহা আহা পিয়ে আহা। কৃষ্ণ দেব দুখ হাৰি কালৰ মায়াদিৰো অধিকাৰী কৃষ্ণ বিনে শ্ৰেষ্ঠ দেৱনা নাহি আৰ
রাম কৃষ্ণ বি শ্রেষ্ঠ দেবনা হিনহিয়ার অলপমান সুখ অকণমান শান্তি আশাৰ কৰি নিষেধ কৰিছো ক্ৰন্দন মই নোৱাৰো কিমান সহ্য কৰিম নাথ কেনেকৈ সহ্য কৰো পতি পুত্ৰক সদা ধৰ্ম নোৱাৰো নাথ নোৱাৰো আহক নাথ আজিও কিহত খাবলৈ একোৱে নাই কলহতে অলপমান জল আছে আহক নাথ কলহতে অলপমান জল আছে তাকে খাই আহক নাথ তাকে খাই আজি আমাৰ ভোগ নিবাৰণ কৰোঁ হে মোৰ আৰাধ্য দেৱতা প্ৰাণৰ গৰাকী সহিষ্ণুতে মই পত্নীৰ কান্দোন দিনহীন ভক্ত মই জানো ভালদৰে পূৰ্বৰ জন্মৰ কৰ্মফল বুঞ্জিছো আমি এই জনম হে করুণা নিধান অন্ন বস্ত্র ধন কর্ম এককেই না লাগে লাগে মাত্র তব রাতল চরণ লাগে মাত্র তব রাতল জয় বাসুদেবানন্দন জয় দৈপকী নন্দন জয়